@megablogmall. Ini nomor pertama taman dan bisa terlihat menjadi barang yang tiktok. অমৃত মহোৎসৱ কাৰ্যসূচী আজি সফলভাৱে আমাৰ সম্পন্ন হৈছে ভাৰতৰ 75 বছৰ স্বাধীনতাৰ এই মুহূৰ্তত আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছো আৰু সেই উপলক্ষে আমাৰ আজি বাহিনীত ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে বিভিন্ন কাৰ্যসূচী পালন কৰা হৈছে আৰু আপোনালোকক সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনালোঁ আৰু সমূহ ৰাইজলৈ আজি দিনটোৰ কাৰণে মই আজি আমাৰ 16 নম্বৰ আৰক্ষী বাহিনীৰ তৰফৰ পৰা অভিনন্দন জনালোঁ ধন্যবাদ।